নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে স্বাগতম জনাইছোঁ মই ৰশ্মিৰঞ্জন দত্ত মোৰ ইউটিউব চেনেললৈ বন্ধু বান্ধৱীসকল ইতিমধ্যে দুহেজাৰ একৈছ বৰ্ষত যি বিজ্ঞাপন প্ৰকাশ পাইছিল দুহেজাৰ বাইছ বৰ্ষৰ শিক্ষক নিযুক্তিৰ যি বিজ্ঞাপন প্ৰকাশ পাইছিল ইতিমধ্যে আবেদন প্ৰক্ৰিয়া হৈ আছে একত্ৰিছ ডিচেম্বৰ ইয়াৰ বাবে অন্তিম তাৰিখ নিৰ্ধাৰণ কৰা হৈছে এই আবেদন প্ৰক্ৰিয়াত ইতিমধ্যে বিভিন্নজনে অংশগ্ৰহণ কৰিছে আৰু বহুতে অংশগ্ৰহণ কৰিবলৈ বাকী আছে তেখেতলোকে লাহে লাহে অংশগ্ৰহণ কৰি আছে বা আবেদন প্ৰক্ৰিয়াত ইতিমধ্যে তেখেতলোকৰ সম্পন্ন হৈছে এইখিনিতে বিভিন্নজনৰ মনত কেইটামান প্ৰশ্ন হৈছে যে এখন মেধা তালিকা কেনেধৰণে প্ৰস্তুত হয় বা এজন কেণ্ডিডেটৰ যিটো মেৰিট এই মেৰিটটো কেনেধৰণে নিৰ্ধাৰণ কৰা হয় ইতিমধ্যে পূৰ্বত যিসকলে আবেদন কৰিছে তেখেতলোকে নিশ্চিতভাৱে অৱগত যিসকল নতুন কেণ্ডিডেট আছে তেখেতলোকৰ বাবে ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ বা যিসকলে জানিব বিচাৰে তেখেতলোকৰ জানিব পাৰিব প্ৰথম কথা হৈছে আমাৰ যি এইচ এছ অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰীৰ যিটো নম্বৰ হায়াৰ ছেকেণ্ডেৰীৰ মুঠ যিটো পাৰ্চ পার্সেন্টেজ আছে সেই পার্সেন্টেজ তো আপোনাৰ জুক হব আৰু তাৰ পিছত আপোনাৰ যেটো টেটৰ পার্সেন্টেজ আছে বহুত টেটৰ নম্বৰটো যোগ কৰি দিছে আসলতে জুক কৰি নিজৰ মেৰিটটো ছাববিচাৰিছে এনে ধৰণৰ নহয় টেটৰ যেটো পার্সেন্টেজ টেটৰ পার্সেন্টেজটো লিয়াব লাগিব টেটৰ পার্সেটেজ উলিয়াবৰ কাৰণে মই স্ক্রীনত দেখাইছোঁ এই ফৰ্মুলাটো আপোনালোকে এপ্লাই কৰিলে টেটৰ পাৰ্চেণ্টেজটো পাব টেটৰ পাৰ্চেণ্টেজটোৰ লগত আপোনালোকৰ যিটো প্রফেশনাল কোৱালিফিকেশ্যন আছে বি এড এড নতুবা ডি এল বি এড নতুবা ডি এল এডৰ যিটো পাৰ্চেণ্টেজ এই পাৰ্চেণ্টেজটো যোগ হব তাৰ উপৰিও আৰু ত্ৰিছ নম্বৰ আপোনালোকৰ আছে যদি আপোনালোকৰ এইকেইখন চাৰ্টিফিকেট আছে তেতিয়াহলে আপোনালোকে এই ত্রিশ নম্বর লাভ পাৰে প্ৰথমটো হৈছে যে স্পৰ্টছ চাৰ্টিফিকেট অৰ্থাৎ আপুনি যদি আপোনাৰ কোনো ধৰণৰ ষ্টেট লেভেল বা নেশ্যনেল লেভেলৰ স্পৰ্টছ চাৰ্টিফিকেট আছে পাৰ্টিচিপেট কৰা এই ক্ষেত্ৰত আপোনালোকে এটা কথা মনত ৰাখিব লাগিব আপুনি নিজৰ ষ্টেটক বা নেশ্যনক ৰিপ্ৰেজেণ্ট কৰা হ'ব লাগিব সেই চাৰ্টিফিকেটখন এনেই এখন সাধাৰণ ডিষ্ট্ৰিক্টৰ চাৰ্টিফিকেট হ'লে নহ'ব আপোনালোকে হয় অসমক ৰিপ্ৰেজেণ্ট কৰিব লাগিব নতুবা ভাৰতবৰ্ষক ৰিপ্ৰেজেণ্ট কৰিব লাগিব তেতিয়া সেই চাৰ্টিফিকেটখন বৈধ হ'ব আৰু দহ মাৰ্কছ তাৰ বাবদ লাভ কৰিব ইয়াৰ উপৰিও এন চি চি বহুতৰে এন চি চি সার্টিফিকেট আছে এন চি দুটা ভাগ আছে বি আৰু সি সার্টিফিকেট আপোনাৰ যদি এন চি চি বি চাৰ্টিফিকেট আছে আপুনি ফাইভ মাৰ্কছ পাব আৰু এন চি যদি সি সার্টিফিকেট আছে আপুনি টেন মাৰ্কছ অতিৰিক্তটো লাভ কৰিব পাৰিব ইয়াৰ উপৰিও আপোনাৰ যিটো কালচাৰেল এচিভমেন্ট ইন ফাইন আৰ্টছ এণ্ড কালচাৰ ক্ষেত্ৰত যদি আপোনাৰ চাৰ্টিফিকেট এইটো একেই ষ্টেট বা নেশ্যনক ৰিপ্ৰেজেণ্ট কৰা হ'ব লাগিব তাৰ বাবতো আপুনি দহ মাৰ্ক লাভ কৰিবলৈ সক্ষম হ'ব এতিয়া আপোনাৰ সৰ্বমুঠ এল পিৰ ক্ষেত্ৰত সৰ্বমুঠ মেৰিট মাৰ্কছ হৈছে থ্ৰী থাৰ্টি অৰ্থাৎ তিনিশ ত্ৰিছ সৰ্বোচ্চ মেৰিট আৰু এই মেৰিট ভিতরতে আপনার এখন মেধা তালিকা প্রস্তুত হব আপোনালোকৰ হায়ার সেকেন্ডারি টেট প্রফেশনাল কোয়ালিফিকেশন আর এক্সট্রা য ত্রিশ নম্বর মনে কলো স্পোর্ট এন সি সি আর কালচারেল সার্টিফিকেটরপ্র ত্রিশ নম্বর সরমুঠ আপনার তিনশ ত্রিশ অর্থাৎ এই তিনশো ত্রিশ নম্বরের ভিতৰতে আপনার আর মেধা তালিকা এখন প্রস্তুত করার ক্ষেত্রে আপনার কিমান মেট আছে এই মেরিট অনুযায়ী আপুনি চাকরি এটা লাভ করার যে মেধা তালিকা প্রকাশ পাব তো স্থান সুনিশ্চিত ক্ষেত্রে যুক্ত মার্কস আছে এই মার্কসটা আপনি চাব গতি বন্ধু বান্ধবী আজির ভিডিওটির জড়িয়ে আপনার এখন মেধা তালিকা প্রস্তুত করার ক্ষেত্রে কোনকেইটা বিষয়ৰ বিষয়ের উপর বা কোন কটা সাবজেক্টরপরা কেন ধরনের নম্বর আসে এই বিষয়ে জানাব বিচাৰিলোঁ কারণ বহুতেই এই বিষয়ে জানে কিন্তু তার মাজরে দুই একে আছে যে টেটর মুঠ নম্বর যোগ কৰিছে বা তেনেধৰণৰ কিবা এটা দুই নতুন যিসকল প্ৰাৰ্থী আছে অসুবিধা হ'ব পাৰে তাৰ বাবে ভিডিঅ'টো প্ৰস্তুত কৰিলোঁ বন্ধু বান্ধৱীসকল এনেধৰণৰ টেটৰ লগত জড়িত বিভিন্ন ধৰণৰ নিযুক্তিৰ লগত জড়িত খা খবৰ বাবে আপোনালোকে মোৰ চেনেল ছাবস্ক্ৰাইব কৰিব পাৰে ধন্যবাদ